Welcome back to my channel Pakghar and lifestyle. য'ত আপোনালোকে কুকিং ভিডিঅ' লগতে লাইফষ্টাইল ৰিলেটেড ভিডিঅ' পাব। আৰু আজি মই কলডিলৰ ৰেচিপি লৈ আহিছোঁ। এয়া মই কলডিলখিনি ভালকৈ ধুই মিহিকৈ কাটি ল'লোঁ। আৰু কলডিল কেনেকৈ কাটিলে হাত আৰু কটাৰী বেয়া নহয় ইয়াৰ আগৰটো ভিডিঅ'ত দেখুৱাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে। এই লিংকটো ডেছক্ৰিপশ্যনতে দি দিছোঁ। আৰু আজি কলডিল ভাজিত মই ডাঙৰ আলুগুটি নিদি আজি সৰু আলুগুটিয়ে বনাম বুলি ভাবিছোঁ। আৰু সৰু আলুগুটিখিনিও মই ভালকৈ ধুই ল'লোঁ যাতে ইয়াৰ মাটি বালিখিনি ভালকৈ গুচি যায়। ভালকৈ ধোৱাৰ পিছত মই এই ধৰণে সৰুকৈ কাটি লৈছোঁ। এতিয়া আহক তেনেহ'লে বনাবলৈ ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই এটা কেৰাহী গৰম হ'বলৈ দি লৈছোঁ। কেৰাহীটো গৰম হ'লত এয়া মই প্ৰথমতে মিঠাতেল দিছোঁ। মিঠাতেল অলপ সৰহকৈ দিব, তেতিয়াহে কলডিল ভাজিকণ খাই ভাল লাগে। আৰু মিঠাতেলখিনি গৰম হ'লত এয়া মই মেথিগুটি কেইটামান দি দিছোঁ। আৰু এতিয়া মই মেথিগুটিখিনি অকণমান ফুটিবলৈ দিম। আৰু এনেকুৱাতে মই তেজপাত 3 খিলামান দি দিছোঁ। লগতে দীঘলকৈ কাটি ৰখা পিঁয়াজটো দি দিছোঁ। আৰু এয়া আদা নহৰু বটা দি দিছোঁ। মই পেষ্ট কৰি দিয়া নাই, এই ধৰণে খুন্দুনাতে খুন্দি পাই দিছোঁ। এয়া অলপমান হালধি দি দিছোঁ। নিমখ আন্দাজ মতে দি ল'ব। লগতে অকণমান জিৰা পাউডাৰ দিছোঁ। আৰু এয়া জলকীয়া গুড়ি। আপোনালোকে জলকীয়া গুড়ি বদলি কেঁচা জলকীয়াও দিব পাৰে। মই ইয়াত কেঁচা জলকীয়া ব্যৱহাৰ কৰা নাই, বৰ বেছি জ্বলা হ'ব বুলি অকণমান চিলি পাউডাৰটোকে দি দিছোঁ। আৰু পিঁয়াজখিনি যেতিয়া ভালকৈ ৰঙচুৱা হৈ যাব তেতিয়া আপোনালোকে কলডিলখিনি দি দিব। আৰু এতিয়াই মই কাটি ৰখা আলুখিনিও দি দিম যাতে একেলগে ধুনীয়াকৈ সিজি যায়। আৰু লগতে অকণমান কেঁচা বুটো দি দিছোঁ। এইটো অপশ্যনেল হয়, অকণমান দি চাইছোঁ খাবলৈ ভাল লাগিব বুলি। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু ঢাকন লগাই এইখিনি ল' ফ্লেমত সিজাই থাকিম। এয়া মই মাজে মাজে কেইবাবাৰো ঢাকনখন আঁতৰাই লৰাই আছিলোঁ। এয়া চাওক আমাৰ কলডিলৰ ভাজি হ'লেই। বহুত চিম্পুল ধৰণে আজি বনাই দেখুৱাইছিলোঁ। আৰু আপোনালোকে যদি ৰেচিপিটো ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি দিব। লগতে কমেণ্ট কৰিও জনাব কেনেকুৱা পালে। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং।